গ্রীষ্ম ঋতুর আগমনের লগে কাজিরঙাত আরম্ভ হয়েছে বন্যজন্তুর নয়নাভিরাম জলকেলি। ঋতু পরিবর্তনের লগে স্বাভাবিকভাবেই সলনি হয় বন্যজন্তুর স্বভাব। কাজিরঙার বিল জলাশয়ত এতিয়া জলকেলি করে থাকা দেখা গেছে উদ্যানখনের প্রায়সমূহ বন্যজীবকুলক। উল্লেখ্য যে গরমের পর পরিত্রাণ পাবলৈ কাজিরঙার প্রায়সমূহ জীবকুলে এতিয়া দীর্ঘ সময় ধরে পানিত থাকা দেখা যায়, যে দৃশ্য হয়ে পড়েছে অতিকৈ নান্দনিক মনোমোহা। পর্যটকের লগতে এনে দৃশ্যের মুখত হাঁহি বিনিঙাইছে কাজিরঙার জীপচালক তথা গাইডসকলরো। নাই, প্রথম কথাটো হৈছে এটো এটা গৰমটোই প্ৰাধান্য কাৰণ, মূল কাৰণ। কাৰণ বসন্ত ঋতুৰ পিছতে গ্ৰীষ্ম ঋতুৰ আগমন ঘটে আৰু এয়া গ্ৰীষ্ম ঋতুৰ ঠিক আগমনৰ সময়। আৰু এইকণ সময়ত আমিও যেনেকৈ যদি আমি একদম আগৰ আমাৰ নিজৰ মোৰ শৈশৱকাললৈ যদি ঘূৰি যাওঁ, তেতিয়া এনেকুৱা গৰমৰ আৰম্ভণিতেই আমিও গোটেই দ পুখুৰীত বা নদীত জাপ দি পেলাই লগৰ লগৰীয়াৰ সৈতে জলকেলি কৰাৰ মানে আমাৰ মোৰ মনলৈ ভাহি উঠিছে। ঠিক তেনেকৈ কিন্তু এই গৰম অহাৰ লগে লগে বন্য জীৱ জন্তুসমূহো তেওঁলোকে হয় নদী নহয় যিখিনি জলাশয় আছে সেই জলাশয়সমূহত তেওঁলোকে জলকেলি আৰম্ভ কৰে। আৰু তাৰ লগে লগে কিন্তু যিহেতু এইটো এটা সাধাৰণ ঘটনা, বন্যকুলৰ বাবে এটা সাধাৰণ ঘটনা, কিন্তু আমি আমাৰ যিহেতু কাজিৰঙা নিৰ্ভৰ কৰে পৰ্যটকসকলৰ ওপৰত, আৰু পৰ্যটকসকলে যেতিয়া তেনেকুৱা দৃশ্যবোৰ চাই নিজকে সুখী অনুভৱ কৰে আৰু সেই সুখবোৰেই হৈ পৰে কাজিৰঙাৰ যি প্ৰজন্ম। কাৰণ আমাৰ এটাই উদ্যোগ আছে, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত গঢ় লৈ উঠা আমাৰ পৰ্যটন উদ্যোগ। গতিকে পৰ্যটক অহা মানে আমাৰ যিসকলে এই উদ্যোগটোৰ লগত জড়িত তেওঁলোকৰ মুখত হাঁহি মিটিঙে। গতিকে এই জলকেলিয়েও আমাৰ মানে পৰ্যটকসকলক আনন্দিত কৰিছে। তাৰ লগে লগে কিন্তু পৰ্যটক লৈ যোৱা যে আমাৰ বাহনৰ চালক আছে বা যিসকল গাইড আছে তেওঁলোকৰ মনতো কিন্তু আৰু মুখতো হাঁহি বিৰিঙাইছে।